এটা কুলাঙ্গার পুত্রর অত্যাচারত অতিষ্ঠ পিতৃ মাতৃ। পাখান পুত্রই পিতৃ মাতৃক চলাই আহিছে অকথ্য নির্যাতন। পুত্র হাতত প্রহিত হয়ে চিকিৎসালয়ত ভর্তি দুর্ভোগিয়া পিতৃ মাতৃ। এগৰাকী পুত্ৰৰ নিৰ্মম প্ৰহাৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে পত্নীসহ এগৰাকী প্ৰাক্তন আৰক্ষী বিষয়া। এওঁ গোলাঘাটৰ গণপুখুৰী হাবিয়াল গাঁও নিবাসী অৱসৰপ্ৰাপ্ত লীলাধৰ ৰাজখোৱা। আজি তেওঁ অসহায়। পুত্ৰ তপন ৰাজখোৱাই নিতৌ প্ৰহাৰ কৰাৰ অভিযোগ পিতৃৰ। নাতিনি মাৰি আৰু গোটেইখন মানে অবাইছ মাথে আৰু ভাল মানুহ খাই লৈ মানে তুং তাৰপৰা ডেৰটা বজাত সোমাইছে এই ঘৰ ভাত উলিয়াই দিলোঁ ভাত খালে খাই পেলাই মাকক ধৰিলে এহেজাৰ মাৰি তাৰপৰা ধৰিলে মই কিবা কিবি ক'লোঁ ক'লোঁ যে উঠি গ'ল গৈ ভাতৰ থালখন আনি মোৰ মূৰত ঢালি দিলে ঢালি দিয়াৰ পিছত আকৌ মাকক মানে মাৰিয়ে পেলাওঁ বুলি পেলাই হেঁচা মাৰি ধৰি কামুৰি বুলি কৈছিলে যাওঁতে মই মানে এৰিব নোৱাৰি ওচৰতে দা এখন পাই পেলাই থাপ মাৰি দিলোঁ ইয়াতে ঘাটে নহয় এনেই থাপ মাৰি দিলোঁ দিয়াৰ লগে লগে অঁ তই মোক মাৰিলি বুলি পেলাই দাখন কাঢ়ি এইবোৰ কাটি কুটি ইয়াত এঘাপ মাৰিছে ইয়াত আমাৰ মাৰিছে পিঠিত মাৰিছে তাৰপৰা এই হাতটো কাটিলে অঁ প্ৰত্যেকদিনে কাজিয়া উপায় নাই মাকক মৰিয়াই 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 মোক হেৰিয়ে নকৰে কিন্তু মাকক বেছি মৰিয়াই বৰ্তমান গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে বৃদ্ধ দম্পতীহাল পুত্ৰৰ অত্যাচাৰৰ বাবে এতিয়া জীৱনৰ বিয়লি বেলাত ঘৰ এৰি বৃদ্ধাশ্ৰমলৈ যোৱাৰ মন মেলিছে এইজন প্ৰাক্তন আৰক্ষী বিষয়াই এটা ল'ৰা বুলি একো নকওঁ মদ আৰু মাইকী ঘৰলৈ নাযাওঁ মই ঘৰলৈ যাবলৈ মন নাই ভাগা চাহা বা এইটো কি কয় আশ্ৰম এইবোৰতে ক'ৰবাত থাকিম আৰু মোৰ মাটি সম্পত্তি চব এৰি দিলোঁ আৰু যি কৰ কৰি থাকোঁ এতিয়া নিজৰে পু কৰিম কি সেইবুলি বহুত ধৈৰ্য ধৰিছোঁ দেই পুলিচৰে মানুহ ঘৰলে কি হ'ব বহুত ধৈৰ্য ধৰি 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 থাকি লাষ্টত এয়া অৱস্থা মোৰ কিন্তু প্ৰশ্ন হয় যি সন্তানক ডাঙৰ দীঘল কৰিবলৈ নিজৰ জীৱনটো দি দিয়া জন্মদাতৃ অভিভাৱকক কিদৰে এনে অত্যাচাৰ কৰিব পাৰে সন্তানে এনে অত্যাচাৰী সন্তানে শাস্তি পাবনে গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকাৰ ৰিপৰ্ট টাইম 8